নমস্কাৰ অনুভৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। পুনৰ গ্ৰেড ফ'ৰৰ কেইটামান পদ মুকলি হৈছে, যিকেইটাৰ কাৰণে মাহিলী দৰমহা মেক্সিমাম 52,000 টকা পৰ্যন্ত, আৰু 8 পাছলৈ আপোনালোকে এই পদকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰিব। তো কিদৰে এপ্লাই কৰিব লাগিব তথা কেই তাৰিখৰ আগত এপ্লাই কৰিব লাগিব, গোটেইখিনি ভিডিঅ'টোত মই আপোনালোকক কম সময়তে জনাম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আগন্তুক এইবিলাক অসমৰ এক্সামৰ কাৰণে আপোনালোকে আমাৰ ইবুকখন কিনি ল'ব, 10,000 প্ৰশ্ন উত্তৰ পাব, য'ত প্ৰায় 2,000 অসম জিকে পাব আৰু অন্যান্য যিবোৰ জিকে ইংলিছ প্ৰয়োজন হয় সকলো পাব। মাথো 150 টকা PDF ফাইল হয়। পে কৰাৰ লগে লগে আপোনালোকে ডাউনলোড কৰি মোবাইলত পঢ়িব পাৰিব। তো এই ভেকেঞ্চিটো আহিছে ডিষ্ট্ৰিক্ট ফিচাৰী ডেভেলপমেণ্ট অফিচাৰ বৰপেটাৰ ফালৰ পৰা, আৰু ইয়াতে মুঠ 3টা পদ খালী হৈছে, গ্ৰেড 4 য'ত পিয়ন চকীদাৰ তেনেকুৱা ধৰণৰ পদ বুলি ক'ব পাৰোঁ, 2টা পোষ্ট আছে আৰু ড্ৰাইভাৰৰ 1টা পোষ্ট আছে। আৰু এইকেইটাৰ কাৰণে দৰমহাৰ নিৰিখটো আপোনালোকে চাওক, গ্ৰেড 4ৰ কাৰণে 12,000 পৰা 52,000লৈকে, গ্ৰেড পে আছে 3,900কৈ, আৰু ড্ৰাইভাৰৰ 14,000 পৰা 60,500, গ্ৰেড পে 5,200 টকাকৈ। তো প্ৰথম যিকেইটা গ্ৰেড 4ৰ পোষ্ট সেইকেইটাৰ কাৰণে মাথো 8 পাছলৈ আপোনালোকে এপ্লাই কৰিব পাৰিব, আৰু ইয়াতে অন্যান্য একো কোৱালিফিকেশ্যন আপোনালোকৰ প্ৰয়োজন নাই। মাথো 8 পাছ কৰা চাৰ্টিফিকেটখন যদি আছে তেনেহ'লে এপ্লাই কৰিব পাৰিব, আৰু যদি আপুনি মেট্ৰিক পাছ কৰিছে বা তাতোকৈ অধিক কোৱালিফিকেশ্যন আছে তথাপিও ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰিব। কিছুমান ক্ষেত্ৰত এপ্লাই কৰিব নোৱাৰি, আৰু তেনেকুৱা ক্ষেত্ৰত ইয়াতে মেনশ্যন থাকে যে এই 10 পাছৰ ওপৰত বা হায়াৰ ছেকেণ্ডাৰী পাছ কৰিলে এপ্লাই কৰিব নোৱাৰি, কিন্তু ইয়াতে সেইবোৰ নাই, আপোনালোকে ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু ড্ৰাইভাৰৰ পোষ্টটোৰ কাৰণে মেট্ৰিক পাছ হ'ব লাগিব, লগতে আপোনাৰ ড্ৰাইভিং লাইচেন্স থাকিব লাগিব, আৰু ফিজিকেলি মেণ্টেলি আপুনি ফিটেড হ'ব লাগিব, বিশেষকৈ যিহেতু এইটো ড্ৰাইভিঙৰ কাম হয়। আৰু প্ৰত্যেকটো পোষ্টৰ কাৰণে বয়সৰ সময়সীমাটো 18 বছৰৰ পৰা 40 বছৰলৈকে দিছে। OBCয়ে 43লৈকে পাৰে, SC ST 45লৈকে এপ্লাই কৰিব পাৰে। এপ্লাই আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মত কৰিব লাগিব, ষ্টেণ্ডাৰ্ড ফৰ্মৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিছোঁ, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে, অথবা আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্ম দোকানতো পাব। তো ষ্টেণ্ডাৰ্ড ফৰ্ম আপোনালোকে ফিল আপ কৰি লগত আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেটবিলাকৰ জেৰক্স কপি, এছ প্ৰুফ চাৰ্টিফিকেট, বিশেষকৈ মেট্ৰিকৰ এডমিটখন বা চাৰ্টিফিকেটখনতে ডেট অফ বাৰ্থটো থাকে, আৰু যদি মেট্ৰিকৰ এডমিট বা তেনেকুৱা নাই আপোনালোকৰ বাৰ্থ চাৰ্টিফিকেটখন দিব লাগিব, বিশেষকৈ 8 পাছ কৰা বন্ধু বান্ধৱীসকলৰ বাবে। আৰু ইয়াতে এই সকলোখিনি দিয়াৰ পিছত এই সকলোবিলাকতে আপোনাৰ নিজৰ ছিগনেচাৰ মাৰিব, জেৰক্স কপি যিহেতু দিব, পাছৱৰ্ড ফটো ইয়াতে লাগিব, 2 কপি বা 3 কপি আপোনালোকে ভিতৰত দি দিব, আৰু এটা সৰু এনভেলপ দি দিব ডাঙৰ এনভেলপৰ ভিতৰত য'ত নিজৰ এড্ৰেছটো লিখা থাকিব, আৰু 10 টকাৰ এটা টিকট মাৰা থাকিব লাগিব। আৰু ইয়াতে চাওক আপোনালোকে এই এড্ৰেছটোলৈকে পঠিয়াই দিব লাগিব, ডিষ্ট্ৰিক্ট ফিচাৰী ডেভেলপমেণ্ট অফিচাৰ বৰপেটা, PO বৰপেটা, পিন 7810301, আৰু ইয়াৰ লাষ্ট ডেট হৈছে 20 জানুৱাৰী 2021। তো আপোনালোকে সোনকালে যদি ইণ্টাৰেষ্টেড হয় তেনেহ'লে এই পদকেইটাৰ কাৰণে এপ্লাই কৰি লওক। আৰু ইয়াতে এটা কথা, আপোনালোকে সকলোবিলাক পৰীক্ষা বৰপেটা ডিষ্ট্ৰিক্টত গৈ দিব লাগিব, যিহেতু এইটো বৰপেটাৰ পৰা আহিছে। তো ওচৰ চুবুৰীয়া কেণ্ডিডেটেও এপ্লাই কৰিব পাৰে, কিন্তু আপোনালোকে বৰপেটাত গৈ এই এক্সামটো দিব লাগিব। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, ধন্যবাদ।